নমস্কাৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে কেইবাটাও বিগ ব্ৰেকিং নিউজ আমি ৰাজ্যৰ লগতে দেশৰ বিভিন্ন খবৰসমূহ আপোনালোকলৈ আগবঢ়ালো দিবলৈছে এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ লাখপতি বাইদেউক লৈ ডাঙৰ ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এতিয়াৰে পৰা আত্মসহায়ক গোটৰ লাখপতি বাইদেৱে পাব ঋণ ব্যক্তিগত ঋণ ললেও ষ্টাম্প ডিউটি দিব নালাগে লাখপতি বাইদেৱে ৰাজ্যিক কেবিনেটে গ্ৰহণ কৰিছে গুৰুত্বপূৰ্ণ সিদ্ধান্ত অসমত 9 লাখ লাখপতি বাইদেউ আছে বেংকৰ পৰা ব্যক্তিগত লোন ললেও ৰেখাই পাব লাখপতি বাইদেৱে 9 লাখ লাখপতি বাইদেৱে বিনা ষ্টাম্প ডিউটিত লোন লাভ কৰিব লাখপতি বাইদেৱে 10 লাখ টকাৰ ঋণ ৰেখাই পাব এইদৰে ডাঙৰ ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিবলৈছে এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ চৰকাৰী ব্যৰ্থতাই মৃত্যুৰ মুখলৈ ঠেলি দিব নেকি লক্ষাধিক বানাক্ৰান্তক 7 দিনৰ পিছতো বানাক্ৰান্তক উদ্ধাৰত চৰম ব্যৰ্থ হিমন্ত চৰকাৰ বানাক্ৰান্তক বান সাহায্য প্ৰদানত চূড়ান্ত ব্যৰ্থ হৈছে চৰকাৰখন 50% বানাক্ৰান্তই পোৱা নাই চৰকাৰী সাহায্যৰ এটাও টোপোলা 80,000 বানাক্ৰান্তক এটা পানী বটলো সহায় দিব পৰা নাই হিমন্ত চৰকাৰে অসহায়ভাৱে স্বীকাৰ কৰিলে চূড়ান্ত ব্যৰ্থ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যদি প্ৰশাসন ব্যৰ্থ ভাৰতীয় সেনাৰ সহায় কিয় লোৱা নাই হিমন্ত চৰকাৰে দক্ষ বুলি অহৰহ ফুক জখি মাৰি ফুৰাৰ ৰাজ্য চৰকাৰ প্ৰশাসন যন্ত্ৰৰ ফুফুলা স্বৰূপ এতিয়া উজনিৰ বানপানীয়ে সম্পূৰ্ণৰূপে উদঙাই দিছে চৰকাৰী প্ৰশাসনৰ চূড়ান্ত ব্যৰ্থতাৰ বাবে এতিয়াও বানৰ কবলত আবদ্ধ হাজাৰ হাজাৰ বানাক্ৰান্তই উদ্ধাৰ আৰু সামান্যমান সাহায্য কোনো লাভ কৰিবলৈ সক্ষম হোৱা নাই হিমন্ত চৰকাৰৰ এই চৰম অকৰ্মণ্যতাৰ বাবেই এতিয়া লক্ষাধিক বানাক্ৰান্তই জীৱন মৃত্যুৰ সৈতে যুঁজিবলগীয়া এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে খুদ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিছপুৰত সম্বোধন কৰা এখন সংবাদমেলত কৰা অসহায় স্বীকাৰোক্তিৰে চৰকাৰী ব্যৰ্থতাৰ এই ভয়ংকৰ প্ৰতিচ্ছবিখনকে প্ৰমাণ কৰিছে দিবলৈছে এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ উজনিৰ বানাক্ৰান্তৰ কাষত আল্লাহৰ দূত হৈ আহিল বদৰুদ্দিন আজমল এটাৰ পিছত আন এটা সহায় আগবঢ়াই গ'ল বদৰুদ্দিন আজমলে উজনিৰ বানাক্ৰান্তলৈ এই পৰ্যন্ত 2,50,00,000 টকাৰ সাহায্য আগবঢ়ালে বদৰুদ্দিন আজমলে বানত প্ৰভাৱিত হোৱা 3 জিলালৈ এই আৰ্থিক সাহায্য আগবঢ়ালে মৌলানা বদৰুদ্দিন আজমলে বানত ক্ষতিগ্ৰস্ত হোৱা নামঘৰলৈ 25,000ৰ পৰা 50,00,000 টকাৰ সাহায্য ইতিমধ্যে ঘোষণা কৰিলে বদৰুদ্দিন আজমলে আজমল ফাউণ্ডেশ্যনে উজনিৰ বানাক্ৰান্তত ঠাইত মহিলাৰ বাবে বনাব 10,000 শৌচাগাৰ বানত ক্ষতিগ্ৰস্ত সাংবাদিকক 10ৰ পৰা 15,000 টকাৰ সাহায্য অসম গৌৰৱ ভোগেশ্বৰ বৰুৱালৈ 1 লাখ টকাৰ নগদ সাহায্য প্ৰদান কৰিলে ইয়াৰ উপৰি ভোগেশ্বৰ বৰুৱাক আজীৱন মাহিলী 10,000কৈ টকা দিয়াৰ কথাও ঘোষণা কৰিছে বদৰুদ্দিন আজমলে উজনিৰ প্ৰতিটো বানাক্ৰান্ত পৰিয়ালৰ কাষত থিয় হৈ এই ঘোষণা মৌলানা বদৰুদ্দিন আজমলৰ উজনিৰ ভ্ৰমণকালত পৰ্যাপ্ত নগদ ধন যাকেই দেখিছে তাৰ হাততেই প্ৰদান কৰিছে বদৰুদ্দিন আজমলে অনাগত সময়ত প্ৰয়োজন সাপেক্ষে সাহায্য প্ৰদানৰ আশ্বাস দিয়ে মৌলানা বদৰুদ্দিন আজমলে দিবলৈছে এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ অৰুণোদয় আঁচনি লাখ লাখ মহিলাৰ বাবে এটা অত্যন্ত ভাল খবৰ একাউণ্টত অৰুণোদয় আঁচনি ধন নোসোমালে এতিয়াৰ পৰা আৰু চিন্তাৰ কোনো কাৰণ নাই অৰুণোদয় আঁচনিক লৈ যদি আপোনাৰ কিবা অভিযোগ অথবা আপত্তি থাকিলেও আহি আছে সমাধান অসমৰ প্ৰতিটো সমষ্টিত নিয়োগ কৰা হ'ব অৰুণোদয় আঁচনিৰ সহায়ক নতুনকৈ অৰুণোদয় বিচৰা সকলেও সহায়কক দিব পাৰিব আবেদন এতিয়াৰ পৰা খণ্ডৰ ৰাজচক্ৰ জিলা আয়ুক্তৰ কাৰ্যালয়ত থাকিব সহায়ক কেবিনেটত এই ডাঙৰ সিদ্ধান্ত ল'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিবলৈছে এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ অৱশেষত প্ৰধানমন্ত্ৰী মোদীয়ে খবৰ ল'লে অসমৰ বান পৰিস্থিতিৰ 20 জুলাই 2024ত সংসাৰমুখী শিৱসাগৰ যোৰহাট চৰাইদেউ জিলাকে মূলত কৰি অসমৰ 12খন জিলাত ভয়াৱহ বানে জনজীৱন অচল কৰি পেলাইছে আটাইতকৈ বেছি ক্ষতি হৈছিল উজনি অসমৰ 3 জিলা ক্ৰমে শিৱসাগৰ যোৰহাট আৰু চৰাইদেউ হঠাৎ নামি অহা পানীৰ ঢলে তছনছ কৰি পেলাইছিল সকলো 62 জন লোকৰ মৃতদেহ উদ্ধাৰ হৈছে যদিও সন্ধানহীন হৈ আছে শতাধিক সেই ভয়াৱহ বানৰ খবৰ অৱশেষত আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰা ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত সামাজিক মাধ্যমত লিখিছে অসমৰ প্ৰতিটো বিষয় লৈ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া সদায় সক্ৰিয় আৰু সচেতন কিছু সময় পূৰ্বে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই টেলিফোন যোগে অসমৰ বান পৰিস্থিতিৰ বুজ লয় বুলি সামাজিক মাধ্যমৰ যোগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমবাসীক এই সুখবৰটো প্ৰদান কৰে দিবলৈছে এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ মন্ত্ৰী কেশৱ মহন্তৰ কন্যাই বিজেপি চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদত নামি নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে শ্লোগান দিয়া কাৰ্যক লৈ শেহতীয়াকৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলত হিমন্ত বিশ্ব শৰ্মাই এই বিষয়টোক লৈ কয় যে ল'ৰা ছোৱালীয়ে যি কৰিছে তাৰ বাবে পিতৃ মাতৃক দুখ দিয়ে একো লাভ নাই
আজিকালি নিজৰ হলেও কোনেও কাৰো কথা নুশুনে মোৰ দাদাই মোৰ কথা নুশুনে আজিকালি সকলোৱে স্বাধীনভাৱে থাকি ভাল পায় কেশৱ মহন্তৰ জীয়ৰী এতিয়া সৰু নহয় কাইলৈ মোৰ লৰাই এনে ধৰণৰ কিবা কৰিলে ময়ো একো মাত মাতিব নোৱাৰিম কিন্তু মোদীজীৰ বিষয়ে এনেদৰে কোৱাৰ কাৰণে মই দুখ পাইছো কেতিয়াবা মই ছোৱালীজনীক লগ পালে কথাও পাতিম এই বিষয়ত আমাৰ ঘৰলৈও আহি থাকে লগ পালে বুজাব লাগিব তাইক এনেদৰে কৈ মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে এতিয়া কেশৱ মহন্ত এতিয়া বিশেষ দায়িত্বত আছে বানাক্ৰান্তৰ মাজত আছে তেওঁ গতিকে এনে সময়ত তেওঁক মানসিকভাৱে ভাৰাক্ৰান্ত কৰি পেলোৱাটো বেয়া কথা দিবলৈছো এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ ধৰ্মেন্দ্ৰ প্ৰধানৰ পিছতেই প্ৰহ্লাদ যোশী হ'ব দেশৰ নতুন শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগৰ পিছতেই নিযুক্তি দিয়া হৈছে প্ৰহ্লাদ যোশী পূৰ্বে ৰাজহুৱা বিতৰণ ব্যৱস্থা আৰু গ্ৰাহক উপভোক্তা পৰিক্ৰমা বিভাগৰ মন্ত্ৰী আছিল প্ৰহ্লাদ যোশী নতুনকৈ অতিৰিক্তভাৱে শিক্ষা বিভাগৰ দায়িত্ব প্ৰদান কৰা হৈছে প্ৰহ্লাদ যোশীক তাৰ পিছতে কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ৰ অতিৰিক্ত দায়িত্ব লাভ কৰা কেন্দ্ৰীয় মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে প্ৰথমটো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে চৰকাৰে শিক্ষাৰ্থী সমাজৰ প্ৰতিটো ক্ষোভ আৰু দাবীক অতি গুৰুত্ব সহকাৰে লৈছে শিক্ষাৰ্থীসকলৰ সমস্যাসমূহ সমাধান কৰিবলৈ চৰকাৰ সদায় আলোচনাৰ বাবে প্ৰস্তুত তেওঁ স্পষ্ট কৰি দিয়ে যে তেওঁৰ প্ৰথম লক্ষ্য হ'ব পৰীক্ষা ব্যৱস্থাত পূৰ্ণ স্বচ্ছতা অনা আৰু দেশৰ যুৱ প্ৰজন্মৰ মনৰ পৰা অনিশ্চয়তাৰ ভাৱ আঁতৰাই তেওঁলোকৰ হেৰুৱা বিশ্বাস পুনৰ ঘূৰাই অনা দিবলৈছো এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ বানপীড়িতৰ সাহায্যক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডাঙৰ আহ্বান জনাইছে এয়া ভয়াৱহ দুৰ্যোগৰ সময় এই ভয়াৱহ দুৰ্যোগৰ সময়ত দুৰ্গত লোকক যিমান পাৰে সিমান সহায় কৰক মুখ্যমন্ত্ৰীয়ে এয়া আহ্বান জনাইছে আৰু যদি কোনো লোকে সহায় কৰিব বিচাৰে শিশুৰ খাদ্য অথবা কাপোৰ দিব পাৰে কোনো লোকে যাতে ব্যৱহাৰ কৰা কাপোৰ কানি নিদিয়ে তাৰ বাবে অনুৰোধ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিমান পাৰে নতুন কাপোৰ কানি পঠিয়াওক বন্যাৰ্থসকলৰ বাবে শিশুৰ খাদ্য কিতাপ বহি কম্পাছ আদি পঠিয়াব পাৰে আৰু গুৱাহাটীত উপস্থিত হৈছে কেন্দ্ৰীয় পৰ্যবেক্ষকৰ দল ইতিমধ্যে বানপীড়িত অঞ্চললৈ এই দল ৰাওনা হৈছে বুলিও মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিবলৈছো এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ মৌলানা বদৰুদ্দিন আজমলৰ পিছত মানৱীয়তাৰ নিদৰ্শন দাঙি ধৰিলে মুস্তাফা আনফৰে উজনি বানাক্ৰান্তক 1 কোটি টকাৰ আৰ্থিক সাহায্য মুস্তাফা আনফৰৰ জমিয়ত উলেমাৰ সভাপতি তথা আনফৰ ফাউণ্ডেশ্যনৰ মুৰব্বী মুস্তাফা আনফৰ দুই এদিনতে আৰ্থিক সাহায্য লৈ বানাক্ৰান্তৰ কাষলৈ যাব আনফৰ ফাউণ্ডেশ্যন সকলো বানাক্ৰান্তক সহায় সহযোগ কৰাৰ আহ্বান আনফৰৰ আজমলৰ পিছত মানৱীয়তাৰ নিদৰ্শন দাঙি ধৰিলে মুস্তাফা আনফৰে দিবলৈছো এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগক লৈ কেবিনেট সতীৰ্থ তথা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ প্ৰথমটো প্ৰতিক্ৰিয়া প্ৰকাশ পাইছে সমগ্ৰ বিষয়টোত নিজৰ স্থিতি স্পষ্ট কৰি গৃহমন্ত্ৰীগৰাকীয়ে দেশৰ স্বাৰ্থক অগ্ৰাধিকাৰ দিয়াৰ কথা দোহাৰে ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগ সম্পৰ্কে সংবাদ মাধ্যমৰ প্ৰশ্নৰ উত্তৰত অমিত শ্বাহে কয় যে আমাৰ বাবে পদতকৈ দেশ আৰু দেশৰ শিক্ষাৰ্থীসকলৰ ভৱিষ্যত অতি গুৰুত্বপূৰ্ণ গণতন্ত্ৰত শিক্ষাৰ্থী আৰু জনসাধাৰণৰ আৱেগ অনুভূতিক সদায় শ্ৰদ্ধা জনোৱা হয় গৃহমন্ত্ৰীগৰাকীয়ে স্পষ্ট কৰি দিয়ে যে চৰকাৰে সদায় শিক্ষাৰ্থীসকলৰ ন্যায়সংগত দাবীসমূহৰ প্ৰতি সচেতন শিক্ষা ব্যৱস্থাৰ স্বচ্ছতা বজাই ৰখা আৰু শিক্ষাৰ্থীসকলৰ স্বাৰ্থ সুৰক্ষিত কৰাটোৱেই চৰকাৰৰ মূল লক্ষ্য বিৰোধী দলে চৰকাৰৰ বিৰুদ্ধে অনা বৰ্বৰতা আৰু হিংসাৰ অভিযোগ প্ৰত্যাহ্বান জনাই অমিত শ্বাহে কয় যে চৰকাৰৰ উদ্দেশ্য কেতিয়াও কোনো শিক্ষাৰ্থীৰ অপকাৰ কৰাটো নাছিল বৰঞ্চ শান্তি আৰু শৃংখলা বজাই ৰখাটোহে প্ৰশাসনৰ দায়িত্ব আছিল অমিত শ্বাহে লগতে কয় ৰাজনীতিত পদ মৰ্যাদা সলনি হৈ থাকিব পাৰে কিন্তু দেশৰ যুৱ প্ৰজন্মৰ বিশ্বাস অটুট ৰখাটো আৰু দেশৰ বিকাশক প্ৰথম স্থান দিয়াটো আমাৰ চৰকাৰৰ প্ৰথম সংকল্প